স্মৃতিৰ কিছুমান আচৰিত গুণ আছে। অতীতৰ কথা মনত পেলাওঁ বুলি কঁকালত টঙালি বান্ধি ল'লে বৰ বেছি কথা মনত নপৰে, কাৰণ মুখস্থ কৰা পাঠৰ দৰে অতীত মনৰ উপৰিভাগত নাথাকে, সোমাই থাকে চুকে কোণে, নিভৃত প্ৰাণৰ কুঁহে কুঁহে, অৱহেলিত কিন্তু অমূল্য মণিমৰকটৰ দৰে একেবাৰে তলৰ স্তৰবোৰৰ খাজে খাজে। কেতিয়া কেনেকৈ নিৰৱতা আৰু গোপনীয়তাৰ ৰুদ্ধ দুৱাৰ মেল খাই যায় ক'ব নোৱাৰি। ডক্টৰ হীৰেণ গোহাঁই, যাৰ অসামান্য পাণ্ডিত্যৰ পোহৰত আলোকিত হৈছে অসমৰ সমালোচনাত্মক সাহিত্য, যাৰ নিৰ্মোহ তীক্ষ্ণ আৰু আপোচবিহীন চিন্তাৰ ধ্বনিয়ে অসমৰ অতীত আৰু বৰ্তমানৰ এছোৱা গুৰুত্বপূৰ্ণ সময়ক প্ৰতিনিধিত্ব কৰি আছে, যিগৰাকী ব্যক্তিৰ একোষাৰ বিশেষ মন্তব্য বা একোটা বিশেষ লেখাত ৰাজ্যৰ ৰাজনৈতিক, সামাজিক কিংবা সাংস্কৃতিক ক্ষেত্ৰত এক বহুমাত্ৰিক প্ৰভাৱৰ সূচনা হয়, সেইগৰাকী বৰেণ্য ব্যক্তিয়ে প্ৰথমখন আত্মজীৱনী বতাহত কৰ গধূলি কপালত স্মৃতিৰ বৈশিষ্ট্য নিৰ্ধাৰণ কৰিছিল সেইদৰে। অসমৰ এগৰাকী পথ প্ৰদৰ্শক, শুভাকাংক্ষী আৰু জাতীয় জীৱনৰ সক্ৰিয় কৰ্মযোদ্ধা হিচাপে ডক্টৰ হীৰেণ গোহাঁই আমাৰ বাবে এক অবিস্মৰণীয় নাম। তেখেতৰ বহুধাবিভক্ত কৰ্মময় জীৱনৰ বৈচিত্ৰময় অভিজ্ঞতা আৰু উপলব্ধি সন্নিৱিষ্ট হৈছে তেখেতৰ আত্মজীৱনীৰ চাৰিটাকৈ খণ্ডত। সেই আত্মজীৱনীৰ এক চমু পৰিচয় দাঙি ধৰাই আজি হ'ব আমাৰ মূল উদ্দেশ্য। গোহাঁই ছাৰৰ প্ৰথমখন আত্মজীৱনী বতাহত কৰ গধূলি কপাল প্ৰকাশ হৈছিল 2005 চনত। 2017 চনৰ পৰিৱৰ্ধিত সংস্কৰণটোৰ মুঠ পৃষ্ঠা সংখ্যা হৈছে 374টা। আত্মজীৱনীৰ এইটো খণ্ডত ছাৰে শৈশৱ কৈশোৰৰ একাধিক আখ্যানৰ ৰসভৰা আৰু হৃদয়স্পৰ্শী স্মৃতিচাৰণ আগবঢ়াইছে। আত্মজীৱনীৰ এইটো খণ্ডত গোলাঘাট সম্বন্ধীয় দুটা অধ্যায় প্ৰাৰম্ভতে সন্নিৱিষ্ট হৈছে। ইয়াৰ পিছত তেখেতৰ পিতৃ গুৱাহাটীলৈ বদলি হ'ব লগা হয়। ছাৰে গুৱাহাটীতেই তেখেতৰ বাল্যকাল আৰম্ভ হ'ল বুলি কৈছে, অথচ গোলাঘাটৰ স্মৃতিবোৰ তেখেতৰ বাবে এতিয়াও সপোন সদৃশ। তেখেতে কৈশোৰৰ নানানটা ঘটনাৰ দৃশ্য এখন কলাত্মক আৰু ৰসোত্তীৰ্ণ চিনেমাৰ লেখীয়াকৈ পাঠকৰ সন্মুখত তুলি ধৰিছে। 40-50 দশকৰ সমাজ জীৱন, তেখেতৰ বন্ধু সতীৰ্থ, 1950 চনৰ ভূঁইকাপৰ আতংক, স্কুলীয়া জীৱনত সান্নিধ্যলৈ অহা গুণৱান শিক্ষক, ৰামধেনু যুগ, কটন কলেজৰ স্মৃতি, তেখেতৰ সাহিত্য চৰ্চাৰ প্ৰথম পৰ্ব, সেই সময়ৰ সংবাদ পত্ৰলৈকে সকলো ঘটনাই আত্মজীৱনীৰ এইটো খণ্ডত লিপিবদ্ধ হৈছে। 2007 চনৰ নৱেম্বৰ মাহত প্ৰকাশিত হয় ছাৰৰ আত্মজীৱনীৰ দ্বিতীয়টো খণ্ড হেঙুল আকাশ, কোলা চাইকেল আৰু এজন আৰোহী। গ্ৰন্থখনৰ প্ৰথম সংস্কৰণৰ পাতনিত তেখেতে কৈছে, কৈশোৰ আৰু যৌৱন বিশ্ব আৱিষ্কাৰৰ লগতে আত্ম আৱিষ্কাৰৰো সময়, স্বাভাৱিকতে আনন্দ আৰু গৌৰৱৰ লগতে বিভ্ৰান্তি আৰু উৎকণ্ঠাৰো সময় এইচোৱা। আত্মজীৱনীৰ এইটো খণ্ডত তেখেতে প্ৰেচিডেন্সি কলেজ, ৰামজাছ কলেজ, কিউৰিমল কলেজৰ শিক্ষা ব্যৱস্থা, কলেজৰ হোষ্টেলসমূহৰ বিষয়ে বিবিধ অভিজ্ঞতাৰ সোঁৱৰণ কৰিছে। তাৰ সমান্তৰালকৈ তেখেতে সেই সময়ৰ দিল্লী আৰু কলিকতাৰ মানুহ, তেওঁলোকৰ জীৱন আৰু সেই সময়ৰ পৰিৱেশ সম্পৰ্কেও নিজা পৰ্যবেক্ষণ আৰু আলোকপাত আগবঢ়াইছে। আত্মজীৱনীৰ খণ্ডটোৰ শেষৰ ফালে তেখেতে ৰাজনীতিৰ প্ৰথম সোৱাদ কিদৰে আস্বাদন কৰিছিল তাৰো বৰ্ণনা আগবঢ়াইছে। সপোনৰ দিকচৌবনত আত্মজীৱনীৰ তৃতীয়টো খণ্ড প্ৰকাশিত হয় 2009 চনত। গোহাঁই ছাৰে কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ অধীনস্থ গনভিল এণ্ড কেজ কলেজত গৱেষণা কৰিছিল। 1348 চনতে স্থাপিত এইখন শিক্ষানুষ্ঠান হৈছে বিশ্ববিদ্যালয়ৰ চতুৰ্থ প্ৰাচীনতম আৰু তৃতীয় বৃহত্তম কলেজ। কেম্ব্ৰিজৰ শিক্ষা ব্যৱস্থা, শিক্ষাগুৰুসকল, সতীৰ্থ গৱেষক, তেওঁলোকৰ মনোভংগী আদি অনেক কৌতূহলোদ্দীপক বিষয়ে আত্মজীৱনীৰ এইটো খণ্ড আগুৰি আছে। তেখেতে কৈছে যে, কেম্ব্ৰিজত মই উপস্থিত হৈছিলোঁ কেৱল ইংৰাজী সাহিত্য সংস্কৃতিৰ আকৰ্ষণত। 60-ৰ দশকৰ ইংলেণ্ডখনক ছাৰে এখন প্ৰাণৱন্ত আৰু গতিশীল চিত্ৰ হিচাপে পাঠকৰ সন্মুখত তুলি ধৰিছে। এনে অনুভৱ হয় যে আমিও লেখকৰ লগে লগে কেম্ব্ৰিজৰ অলিয়ে গলিয়ে অথবা লণ্ডনৰ মানুহৰ মাজত ভ্ৰমি ফুৰিছোঁ। গ্ৰন্থখন আৰম্ভ ঘটিছে কেম্ব্ৰিজত হাজিৰ নামৰ অধ্যায়টোৰে আৰু অন্ত পৰিছে ঘৰমুৱা চৰাই নামৰ অধ্যায়টোৰে। পৰিশিষ্টত চিঠি পত্ৰকে ধৰি পুনৰ 4টা অধ্যায় সন্নিৱিষ্ট হৈছে। বিলাতৰ 4 বছৰীয়া জীৱন সমাপ্ত কৰি সামান্য দুখবোধ আৰু সপ্ৰশ্নভাৱেৰে ছাৰে নিজকে সুধিছে, বিলাতত 4টা বছৰে মোৰ বহুতো পৰিৱৰ্তন ঘটালে, মই মানুহটো সঁচাকৈ সলনি হ'লোনে? ভেৰি বিটাৰ ইজ দ্য ৱাটাৰ অৱ দ্য চি, বোধ হয়
ফেডেরিকো গার্সিয়া লর্কাৰ এই শাৰী উক্তিৰ দ্বাৰাই ছাৰৰ আত্মজীৱনীৰ চতুৰ্থটো খণ্ড কিছু দূৰলৈকে প্ৰভাৱিত হৈছে। চতুৰ্থটো খণ্ড প্ৰকাশিত হয় 2011 চনৰ ডিচেম্বৰ মাহত। নাম ৰখা হয় ইমান তিতা সাগৰৰ পানী। 17টা অধ্যায়ত বিভক্ত আত্মজীৱনীৰ এইটো খণ্ড সম্পৰ্কে ছাৰে কৈছে যে আত্মজীৱনীৰ এইটো খণ্ডত মোৰ জীৱনৰ যি পৰ্বৰ বিৱৰণ দিবলৈ ওলাইছোঁ, ক'বলৈ গ'লে তাৰ নানা খকা খুন্দা আৰু খেলিমেলিৰ সোঁতত সাঁতুৰি নাদুৰিহে মই আজিৰ মানুহটো হৈছোঁ। এইটো খণ্ডত তেখেতে সংসাৰ জীৱন, গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপকৰ জীৱন, বামপন্থী সংগঠনৰ সান্নিধ্য, অনিল ৰায়চৌধুৰী, হেমাংগ বিশ্বাস, কলাখাৰ, পদাতিক, অসম আন্দোলন, কেইবাটাও জীৱন বৃত্তান্ত সামৰি লৈছে। কৰ্মজীৱনৰ তিক্ততাপূৰ্ণ আৰু মধুৰ এই দুই ধৰণৰ অভিজ্ঞতাকে তেখেতে পৰিচিত স্পষ্টতাৰে গ্ৰন্থখনত আগবঢ়াইছে। আত্মজীৱনীৰ শেষৰ ফালে ডক্টৰ গোহাঁই ছাৰে অসমীয়া শিল্পসাহিত্যৰ বহুকেইগৰাকী স্বনামধন্য ব্যক্তি আৰু তেওঁলোকৰ সৃষ্টিৰাজি সম্পৰ্কত নিজৰ মন্তব্য আগবঢ়াইছে। তেখেতে কৈছে, নিজেই সাহিত্যিক হোৱাৰ দুৰ্ভাগ্যবশতঃ শিল্পসাহিত্যিকৰ দুয়োটা দিশেই ঘনিষ্ঠভাৱে পাইছোঁ আৰু দুয়োটা দিশকে স্বীকৃতি দিবলৈ বাধ্য হৈছোঁ।